হ্যালো ডিয়ার ভিউয়ার্স, ইউসুস আপডেটৰ আজিৰ এই নতুন এটা ইনফৰ্মেটিভ তথা গুৰুত্বপূৰ্ণ টপিকৰ ভিডিঅ' লৈ আপোনাক আপোনালোকক মই পোনপ্ৰথমে স্বাগতম জনাইছোঁ। চাওক, আজি মই আপোনালোকৰ মাজত উপস্থিত হৈছোঁ নতুন এটা ইনফৰ্মেটিভ তথা খুবেই গুৰুত্বপূৰ্ণ টপিকৰ ওপৰত এটা ভিডিঅ' লৈ, চাওক, য'ত নেকি আজি আলোচনা কৰিম যিসকল ছাত্ৰ ছাত্ৰীয়ে নেকি দৰ্পণ পৰ্টেলত হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰৰ কাৰণে এডমিশ্যন লোৱাৰ বাবে এপ্লাই কৰিছিল সেইসকলৰ কাৰণে কিন্তু খুবেই ভাল খবৰ আহি গৈছে। ইতিমধ্যে কিন্তু আজিয়ে যিটো মানে মেৰিট লিষ্ট, সেই মেৰিট লিষ্টখন কিন্তু পাব্লিছ কৰিছে। অহাকালিৰ পৰা আকৌ যিটো ৱেটিং লিষ্ট পাব্লিছড হৈ যাব। চ' চিম্পলি আপুনি কোনখন স্কুলত বা কোনখন কলেজত ছিলেকশ্যন হৈছে বা এডমিশ্যনৰ কাৰণে এলিজিবল হৈছে সেই বস্তুটো আপুনি কেনেকৈ গম পাব বা চাব পাৰিব নিজে নিজৰ মোবাইলটোৰ সহায়ত, সেইটো বস্তু আজি এইটো ভিডিঅ'ৰ সম্পূৰ্ণকৈ চালে আপুনি নিজে বুজি পাব। চ' চাওক, ভিডিঅ'টো পলম নকৰাকৈ এতিয়া আৰম্ভ কৰিম। চাওক, ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনাক সৰু ৰিকুৱেষ্ট এটা জনাইছোঁ, আপুনি যদি মোৰ এইটো চেনেলত আজি নতুনকৈ ভিডিঅ' চাইছে চ' চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে অল ন'টিফিকেশ্যন এলাউ কৰি দিব যাতে মই আপলোড দিয়া এনেধৰণৰ ইনফৰ্মেটিভ তথা গুৰুত্বপূৰ্ণ টপিকৰ ভিডিঅ' ন'টিফিকেশ্যন সকলোতকৈ আগত আপুনি লাভ কৰিবলৈ সক্ষম হয়। চ' আহক, পলম নকৰাকৈ ভিডিঅ'টো এতিয়া আৰম্ভ কৰিছোঁ। চ' চাওক, আপুনি ইয়াৰ কাৰণে কি কৰিব লাগিব, চিম্পলি আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ আপুনি অ'পেন কৰিব। মই মোৰ মোবাইলৰ যিটো গুগল ব্ৰাউজাৰ, সেই গুগল ব্ৰাউজাৰটো অ'পেন কৰি লৈছোঁ আৰু ইয়াত আহি আপুনি চিম্পলি ছাৰ্চ বাৰত টাইপ কৰিব দৰ্পণ বুলি। চিম্পলি চাওক, মই এনেকৈ দৰ্পণ বুলি লিখিবলৈ ছাৰ্চ কৰি দিছোঁ আৰু চাওক, ছাৰ্চ কৰি দিয়াৰ লগে লগে একেবাৰে ওপৰত যিটো আপুনি লিংক দেখা পাইছে দৰ্পণ AASSEC অনলাইন, চিম্পলি আপুনি ইয়াত ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপুনি এনেকুৱা ধৰণৰ এটা পেজ পাই যাব। আৰু ইয়াত চাওক, দুটা অপশ্যন আপুনি দেখা পাব, এটা আছে ইনষ্টিটিউশ্যন প্ৰফাইল আৰু এটা আছে ষ্টুডেণ্ট এডমিশ্যন। আপুনি চিম্পলি কি কৰিব, ষ্টুডেণ্ট এডমিশ্যনত এনেকৈ ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপোনাৰ সন্মুখত ষ্টুডেণ্টৰ এডমিশ্যনৰ যিটো মানে কি আপোনাৰ লগইন পেজ, সেই লগইন পেজটো কিন্তু আপুনি পাই যাব। চিম্পলি আপুনি ইয়াত আহি আপোনাৰ প্ৰথমতে 10-digit মোবাইল নাম্বাৰটো এণ্টাৰ কৰিব। চিম্পলি চাওক, মই এনেকৈ এণ্টাৰ কৰি দিছোঁ। নেক্সট আপুনি কি কৰিব লাগিব, আপোনাৰ ডেট অফ বাৰ্থ আৰু আপোনাৰ এটা যিটো পাছৱৰ্ড আছিলে সেইখিনি বহাই দিব। বহাই পেলাই চিম্পলি লগইন এজ ষ্টুডেণ্টত আপুনি ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপোনাৰ যিটো ডাশবোৰ্ডটো কিন্তু খোল খাই যাব। চিম্পলি আপুনি আহি ডাশবোৰ্ডত কি কৰিব, চিম্পলি চাওক, আপুনি এনেকৈ 3 lines ক্লিক কৰিব বা 3 dots যিটো থাকিব তাত ক্লিক কৰিব। ক্লিক কৰি পেলাই চিম্পলি আপুনি ডেস্কটপ ছাইডত আপোনাৰ পেজটো লৈ ল'ব। চিম্পলি চাওক, যেতিয়া আপুনি এনেকৈ ডেস্কটপ ছাইড লৈ ল'ব, ডেস্কটপ ছাইড লোৱাৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ আপোনাৰ যিটো এপ্লিকেশ্যনৰ যিটো ডাশবোৰ্ড বা প্ৰফাইল, সেই প্ৰফাইলটো এনেকুৱাকৈ আপোনাৰ সন্মুখত খোল খাই যাব। ইয়াত চিম্পলি আপুনি দেখা পাইছে এডমিশ্যন অফাৰ্ড, এডমিশ্যন বা এপ্লিকেশ্যন ছাবমিটেড, ৰিমেইনিং এপ্লিকেশ্যন গোটেইখিনি থাকিব। মানে এইটো যিটো এপ্লিকেশ্যনৰ ডাশবোৰ্ড হয়, ইয়াত চাওক দুটা স্কুলত এপ্লিকেশ্যন ছাবমিট কৰা হৈছিলে, ইয়াৰে দুটাৰ ভিতৰত চাওক এটাত এতিয়ালৈকে এডমিশ্যন অফাৰ কৰিছে এটা স্কুলৰ, মানে স্কুলৰ পৰা চাওক যিখন স্কুলৰ পৰা এডমিশ্যন অফাৰ কৰিছে আপুনি চিম্পলি ইয়াত এডমিশ্যন অফাৰ্ছত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত কিন্তু দেখাই দিব কিন্তু এতিয়ালৈকে একচেপ্ট বাটনটো অহা নাই, অহাকালিৰ পৰা এইটো আহি যাব। চ' চিম্পলি আহিলে আপুনি এনেকৈ মই যেনেকৈ দেখাই দিলোঁ লগইন কৰি পেলাই চিম্পলি ইয়াত ক্লিক কৰি একচেপ্টত ক্লিক কৰি দিব, যিটোৰ পৰা আপুনি এডমিশ্যনটো একচেপ্ট কৰিব বিচাৰে বা যিখন স্কুলত আপুনি পঢ়িব বিচাৰে তাত আপুনি চিম্পলি কি কৰিব, সেইখনত একচেপ্ট বুলি ক্লিক কৰি দিব, আপোনাৰ এডমিশ্যন ছাকচেছফুলি কমপ্লিট হৈ যাব। চ' সেইটো কেনেকৈ কৰিব লাগে মই পৰৱৰ্তী এটা ভিডিঅ'ত মই দেখাই দিম। যেতিয়া একচেপ্ট বাটনটো আহে মই নিশ্চয় এইটো এপ্লিকেশ্যন আকৌ লগইন কৰি পেলাই চিম্পলি আপোনালোকক সুবিধাৰ কাৰণে আকৌ মই ভিডিঅ' এটা বনাই দিম। চ' সেইটো ভিডিঅ' পোৱাৰ কাৰণে আপুনি চিম্পলি কি কৰিব, চেনেলটো এতিয়াই ৰঙা বাটনত ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে অল ন'টিফিকেশ্যন এলাউ কৰি দিব যাতে মই আপলোড দিয়াৰ লগে লগে সেই ভিডিঅ'টো আপুনি চাবলৈ পায়। চ' চিম্পলি চাওক, আজিৰ ভিডিঅ'টোৰ পৰা মই ইমানতে বিদায় ল'ব বিচাৰিছোঁ। ভিডিঅ'টো চাই যদি আপোনাৰ ভাল লাগিল ভিডিঅ'টো এটা লাইক দিবলৈ নাপাহৰিব, লগতে চেনেলটো যদি নতুনকৈ আহিছে অনুগ্ৰহ কৰি কৈছোঁ চেনেলটো এতিয়া আপুনি ছাবস্ক্ৰাইব কৰি ৰাখিব, কিয়নো এইটো চেনেলত নিত্য নতুন কিছুমান ইনফৰ্মেটিভ শিক্ষামূলক কিছুমান ভিডিঅ' আপলোড কৰা যায়। চ' যি নহওক, আজিৰ ভিডিঅ'টোৰ পৰা মই ইমানতে বিদায় লৈছোঁ। জয় অসম, বাই বাই।